আমাৰ দৃষ্টিয়ে মজা। এই যে আপোনালোকক এই মাছৰুমৰ বিষয়ে ক'ম, মানে মাছৰুম কেনেকৈ বনায় এইটো দেখুৱাম। আৰু এইটো মাছৰুমটো মই আজি প্ৰথম খাম আৰু প্ৰথম বনামো, গতিকে আপোনালোকক কেনেকৈ বনায় কেনেকৈ খায় গোটেইখিনি বস্তু দেখুৱাই দিম। চাই থাকিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এয়া মাছৰুমখিনি সৰু সৰুকৈ কাটি ল'লোঁ আৰু এতিয়া এইটো গৰম পানীৰে ধুব লাগিব, কাৰণ ঠাণ্ডা পানী দিলে এইটো ক'লা হৈ যাব। গতিকে মই গৰম পানী দি আছোঁ। এতিয়া গৰম পানীৰে ধুই ল'ম ধুনীয়াকৈ। গৰম পানী দি মই ধুই আছোঁ, গতিকে ধুই ল'ব আপোনালোকক। যোগাৰখিনি কৰি ল'লোঁ। আদা, নহৰু, ধনিয়া, বিলাহী লৈছোঁ, তাৰপিছত জলকীয়া, এটা তেজপাত লৈছোঁ, এইটো তেজপাত, তাৰপিছত আপোনাৰ পিঁয়াজ কাটি লৈছোঁ। এইটো আপোনালোকে আদা নহৰুটো পেষ্টাও দিব পাৰে, গাৰ্লিক এইও আছে, দুটা লৈছোঁ। এতিয়া সম্পূৰ্ণখিনি মোৰ যোগাৰ হৈ গ'ল আৰু এতিয়া বলক আমি এতিয়া কেনেকৈ বনাই আৰম্ভ কৰোঁ। কেৰাহী গৰম হৈছে আৰু এতিয়া তেল দিলোঁ। অলপ তেলটো অকণমান বেছিকৈ দি দিলোঁ বাৰু। তেলটো গৰম হ'লে বাকী এদিন বহাব লাগিব। তেল গৰম হ'ল আৰু এতিয়া পিঁয়াজটো বহাই দিলোঁ লাহেৰে। নহৰু দিলোঁ, ধনিয়া গুড়ি দি দিলোঁ, ধনিয়া গোটা ধনিয়া দিব পাৰে। এতিয়া বিলাহী দি দিলোঁ, মই বিলাহীখিনি দি দিলোঁ আৰু এতিয়া লৰাই আছোঁ। পিছত মই লৰাই এইটো গলি যাব লাগিব, মানে সম্পূৰ্ণকৈ যেতিয়া সিজিব তেতিয়া বাকী যোগাৰখিনি দিব লাগিব। ভাজি আছোঁ মই, অলপ নিমখ দি দিলোঁ, এতিয়া সোনকালে সিজি যাব। এতিয়া ৰঙচুৱা হৈছে, প্ৰায় বিলাহীখিনি সিজিলে আৰু এতিয়া মটৰ দিলোঁ মই। মটৰখিনি দি অলপ লৰাব লাগিব। তাৰপিছত এইবিলাক মই পেষ্টটো বনাই ল'ব পাৰে, মিক্সিত বনাই ল'ব পাৰে। মই মিক্সিত বনোৱা নাই বাৰু, এনেই কেৰাহীতে সিজাইছোঁ। মিক্সিত বনাই ল'লে অলপ সোনকালে হয়, সময়টো কমত হয়। এয়া প্ৰায় হ'বই আৰু এতিয়া অকণমান ৰং গুড়া দি দিওঁ, মই ৰং গুড়া অলপমান দি দিওঁ। ৰং গুড়া দি লাৰি আছোঁ এতিয়া। ধুনীয়া কালাৰিং আহিছে আৰু লাহে লাহে, বেছি সময় নাই আৰু হৈ যাব। জলকীয়াটো নিজৰ ইচ্ছামতে দিব পাৰে। আৰু এতিয়া মাছৰুমখিনি এতিয়া বহাই দিছোঁ, চাই থাকিব। কি ধুনীয়া এখন ৰেচিপি, আপোনালোকেও বনাই চাব, খাব, লাইক কমেণ্ট কৰিব, ভাল বেয়া কেনেকুৱা হৈছে। হয়তো আপোনালোকে বেছি জানিব পাৰে, দিহা পৰামৰ্শ দিব। প্ৰায় সহজ হৈছে আৰু এতিয়া হ'ব আৰু মোটামুটি ধুনীয়া হৈছে। চাওক, আপোনালোকে জলকীয়া গুড়ি দিব পাৰে, মিৰ্চি মই দিয়া নাই বাৰু, ৰং গুড়া অকণমান দিছোঁ। এতিয়া চাওক, কিছু সময়ৰ পিছত নমাই থ'ম আৰু গৰমে গৰমে পৰিৱেশন কৰিলে বেছি ভাল লাগে। একদম গৰমে গৰমে খাব পাব লাগে। আপোনালোকে যদি গ্ৰেভি বিচাৰে অলপ পানী দিব পাৰে, মই বাৰু অলপমান পানী দি দিম তথাপিতো। ফাইনেলি মোৰ মাছৰুমৰ ৰেচিপিটো হৈ গ'ল। এতিয়া নমাই থ'ম, নমোৱাৰ আগত ধনিয়া অলপমান ছটিয়াই দিলোঁ, কেঁচা ধনিয়া। আৰু আপোনালোকে চাই থাকিব, চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব আৰু পিছলৈ এনেকৈ ভিডিঅ' বনাবলৈ আপোনালোকে উৎসাহিত কৰিব। ধন্যবাদ।